প্রিয় দর্শক স্বাগতম জানাইছো পুনৰবাৰ শ্রী ৰাম মহাপৰ্ব আৰু আজি অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হল ৰামলালাৰ আৰু এইখনত আমি আলোচনা কৰি আছো আজিৰ দিনটোৰ বিভিন্ন আজি বক্তব্য প্ৰধানমন্ত্ৰীৰ বক্তব্য আৰএছএছৰ মুৰব্বী মোহন ভাগৱতৰ বক্তব্য আৰু কেইবাজনো বিশিষ্ট ব্যক্তি তাত আমি শুনিবলৈ পালোঁ আৰু আজিৰ দিনটোৰ পৰা এক নতুন ভাৰতৰ আৰম্ভ হ'ব বুলি কৈছে কিন্তু তাৰ লগে লগে এই কথাটো আজি আমি শুনিবলৈ পাইছোঁ কৈছে সকলোৱে আজি যোগী আদিত্যনাথে ৰাজনৈতিক ভাষণতকৈ ৰামৰ প্ৰতিষ্ঠাৰ লগত যিখিনি কথা কৈছে এইখিনি ডেভেলপমেণ্টৰ কথা কৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়ে আজি ৰামৰ প্ৰাণ প্ৰতিষ্ঠা আৰু আমাৰ ঐতিহ্য গৌৰৱৰ লগত যিখিনি কথা কৈছে সেইখিনি বিজ্ঞানৰ কথা কৈছে উন্নয়নৰ কথা কৈছে গতিকে আৰু প্ৰধানমন্ত্ৰী আজি নিজেও খন্তেক সময়ৰ পূৰ্বে জনাইছে যে আজি মন্দিৰৰ পৰা গৈ প্ৰথম যিটো কাম কৰিছে চৰকাৰী কাম কৰিছে সেইটো হৈছে ঘৰে ঘৰে সৌৰশক্তি 1 কোটি ঘৰত ভাৰতৰ সৌৰশক্তি যোগান ধৰিব সেই আঁচনিখন আজি প্ৰধানমন্ত্ৰী আনুষ্ঠানিকভাৱে আৰম্ভ কৰিছে আৰু তাৰ ৰিভিউ কৰি তাৰ ফাইল অনুমোদন জনাইছে গতিকে হয়তো যদি উন্নয়ন আৰু অন্যান্য বিষয়সমূহ প্ৰাসংগিকভাৱে আগবঢ়াই লৈ যায় ডক্টৰ সুদেষ্টা ভট্টাচাৰ্য হয় পৰাগমণি ঠিকেই কৈছে যে এই যে ৰামচন্দ্ৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ লগত আমি কেৱল মাত্ৰ যে এটা ধৰ্মীয় ঐতিহ্যৰেই পুনৰ জাগৰণ বা পুনৰ প্ৰতিষ্ঠা হ'ল সেয়া নহয় আমাৰ এয়া সকলোফালে ৰাষ্ট্ৰৰ উন্নতিৰ কাৰণে সকলোফালে আমাক আচলতে লৈ যাব সেই বৈজ্ঞানিক চিন্তাধাৰাৰ আকৌ নতুনকৈ উদ্ভাৱন শক্তি ইয়াত আহিব আৰু দ্বিতীয়তে এই যে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ল সেই প্ৰাণ প্ৰতিষ্ঠা আচলতে আমাৰ ঐতিহ্যৰ প্ৰতীক আমাৰ আজি মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই আজি শবৰীৰ কথা কৈছে আৰু তেওঁ কৈছে যে আমাৰ আদিবাসী মাতৃৰ কথা মনত পৰিছে শবৰীৰ কথা স্মৰণ কৰি তেখেতে কৈছে যে এনেকুৱা আজি বহুত গাঁৱত এনেকুৱা আদিবাসী মাতৃসকলে ৰখি আছে কেতিয়া ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা হ'ব অৰ্থাৎ এই যে যিটো ঐতিহ্যৰ পুনৰ বীক্ষণ হ'ল বা পুনৰ জাগৰণ হ'ল সেয়া কিন্তু আচলতে এটা ইনক্লুচিভ এটা উন্নতিৰ ফালে আমাৰ ভাৰতবৰ্ষক লৈ গ'ল আৰু এই ইনক্লুচিভনেছটো চাইক'লজিকেল ইনক্লুচিভনেছ আৰু লগতে স্পিৰিচুৱেল ইনক্লুচিভনেছক বুজাইছে কিন্তু সেইটোৰ লগে লগে আমাৰ ইকনমিক ইনক্লুচিভনেছ আৰু ছ'চিয়েল ইনক্লুচিভনেছো আছে যোৱা পৰহিৰ যিটো ইয়াতে ইভেণ্ট হৈছিল তাতে আপুনি কৈছিলে যে কেনেকৈ আমাৰ এই ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ লগতে আমাৰ যিটো অৰ্থনৈতিক দিশত আমাৰ ভাৰত কেনেকৈ আগবাঢ়ি গ'ল আৰু এতিয়া টুৰিষ্ট স্পট হিচাপে অযোধ্যা আমাৰ যিটো মেপত আমাৰ অযোধ্যাৰ নাম তাতে আহি গ'ল এতিয়া বেনাৰস হৰিদ্বাৰৰ নিচিনাকৈ মানুহে অযোধ্যাত ঢাপলি মেলি যাব আৰু সেয়া আমাৰ কাৰণে অযোধ্যাটো 200x গ্ৰোথ হ'ব অহা 5 বছৰৰ ভিতৰত হয় ফুটফল 200 গুণ বৃদ্ধি হ'ব মানে কল্পনা কৰিব নোৱাৰে আজি 4 বছৰ আগৰ অযোধ্যা আৰু 5 বছৰৰ পিছৰ অযোধ্যা টুৰিষ্ট এক্সপ্লোশ্যন হ'ব তো এইটো আৰু লগতে যিটো স্পিৰিচুৱেল কথা আধ্যাত্মিক মই যিটো ইনক্লুচিভনেছৰ কথা ক'লোঁ আচলতে আমাৰ খুব এটা ভুল ধাৰণা সমাজত আছে যে আধ্যাত্মিক কথা কোৱা মানি মন্দিৰত যাব লাগিব বা গীতা শাস্ত্ৰ পঢ়িব লাগিব সেইটো নহয় আধ্যাত্মিক শব্দটোৰ মাজত অধি আৰু আত্মা শব্দটো আছে আমি যেতিয়া আমাৰ নিজৰ আত্মাক সমাজৰ লগত যেতিয়া আমি সংযোগ কৰিব পাৰোঁ সেইটোৱেই আচলতে আধ্যাত্মিক জীৱন যাত্ৰাক বুজায় আৰু আজি আমাৰ প্ৰধানমন্ত্ৰী মহোদয়ে এইটো কথা কৈছে যে আমি নিজে ৰামলালাৰ লগত একাত্মভূত হৈ আচলতে দেশৰ লগত আমি সংযুক্ত হ'ব লাগিব সেয়াই হ'ব আমাৰ আধ্যাত্মিক ইনক্লুচিভনেছটোৰ যাত্ৰা আৰু এই যাত্ৰা আৰম্ভ হ'ল এই যাত্ৰা বন্ধ হৈ নাথাকে এই যাত্ৰা আগুৱাই যাব আৰু এয়া সমগ্ৰ পৃথিৱীত সমগ্ৰ বিশ্বত আমাৰ ভাৰতবৰ্ষক আকৌ এটা নতুন ৰূপত উপস্থাপিত কৰিব আমাৰ ৰবীন শৰ্মা ছাৰে খুব ধুনীয়াকৈ কৈছে যে আজি গোটেই বিশ্বৰ মানুহে আজি আকৌ নতুনকৈ দেখিলে যে পূজা পাৰ্বণ কেৱল মাত্ৰ কুসংস্কাৰ নহয় ভগৱানক মানা কেৱল মাত্ৰ সীমাবদ্ধতা নহয় ভগৱানক মানিও মানুহে আচলতে সামাজিক উন্নতি ৰাষ্ট্ৰৰ উন্নতি আৰু আধ্যাত্মিক উন্নতিৰ ফালে মানুহে যাব পাৰে সেয়াই প্ৰমাণ কৰি দেখুৱালে আমাৰ এই আজি ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা আৰু তৃতীয়তে এটা কথা কৈ লওঁ যে এই যে ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠা
অৱস্থা হ'ল ইয়াতে ৰামলালা কিন্তু সৰু বালক আমি সবেই জানো সেইকাৰণে ৰামচন্দ্ৰৰ হৈ যিসকলে ওকালতি কৰিছে সেই সন্ত মানুহবোৰে যে ওকালতি কৰিছে তেওঁলোকে কৈছে সেই বালক ৰামচন্দ্ৰকে ইয়াতে প্ৰতিষ্ঠা দিয়া হ'ল তাৰ অৰ্থ হ'ল যে আমি সৰু সৰু বালকৰ পৰা আৰম্ভ কৰি সৰু সৰু শিশুৰ পৰা আৰম্ভ কৰি আমি প্ৰাপ্তবয়স্ক মান ভাৰতীয়ৰ ভিতৰতে আমি আচলতে ৰামক বিচাৰি পাম তাৰেই পৰাকাষ্ঠা হিচাপে আজিৰ এই মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ল হয় সঁচাকৈ আজি এই ক্ষেত্ৰত মই ভাৰতৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আৰু এটা ধন্যবাদ দিব বিচাৰোঁ যে তেখেতে যেনেকৈ ৰামচন্দ্ৰই যিটো ৰাজ্য শাসন কৰাৰ যিটো পথ দেখুৱাইছিলে নিজৰ পত্নীকো এটা সময়ত তেওঁ বিসৰ্জন দিছিলে মানে তেওঁ দিছিলে আৰু তেওঁ নিজেই কৈছিলে যে তেওঁ স্বৰ্ণময়ী লংকা মোক নালাগে স্বৰ্ণময়ী লংকা নৰ ওচৰতেই মম জননী জন্মভূমি স্বৰ্গাৰোপী কৰি আছে মোৰ জন্মভূমিয়ে আটাইতকৈ শ্ৰেষ্ঠ তেওঁ সেই স্বৰ্ণময়ী লংকাও তেওঁ এৰি আহিছিলে আৰু ঠিক তেনেদৰে মোদী ডাঙৰীয়াও আজি সেই বস্তুটো দেখাই দিলে যোৱা এঘাৰটা দিনে তেওঁ এটুপি মাত্ৰ পানী খাই মাটিত শুই ইমান ঠাণ্ডা দিনত তেওঁ মাটিত শুই জনসাধাৰণৰ কল্যাণাৰ্থে তেওঁ আজি এই যিটো কুলদেৱ প্ৰতিষ্ঠা এই সময়ত তেওঁ থাকিলে তো মোৰ আজি এটা কথা মনত পৰিছে যে ১৮৯৩ চনৰ ১১ ছেপ্টেম্বৰত যিটো দিনত এক নৰেন্দ্ৰই স্বামী বিবেকানন্দৰ ৰূপেৰে গোটেই বিশ্বক এক সনাতনী পন্থৰ এক দৰ্শন দিয়াইছিলে আৰু ঠিক তেনেধৰণে আজিৰ দিনটোতো আজিৰ এই 22 জানুৱাৰী দিনটোতো সেই একেই নৰেন্দ্ৰই এক সুন্দৰ এক ভব্য কাৰ্যক্ৰমৰ মাজেৰে আমাক সকলোকে একত্ৰিত কৰালে আমি জানো যে আমি পঢ়িছিলোঁ যে ভাৰতবৰ্ষত অনৈক্যৰ মাজত ঐক্যতা হ্যাঁ ইউনিটি ইন ডাইভাৰ্চিটি কিন্তু ইউনিটি ইন ডাইভাৰ্চিটি কি কৈছিলে যে আমাক কৈছিলে ক'ৰবাত কলা মানুহ ক'ৰবাত বগা মানুহ ক'ৰবাত চাপৰ মানুহ ক'ৰবাত ওখ মানুহ এনেকুৱা ইউনিটি ইন ডাইভাৰ্চিটি আমি পঢ়িবলৈ পাওঁ কিন্তু আচলতে সেইটো নহয় ভাৰতবৰ্ষ হ'ল এখন বাগিচাত অসংখ্য ফুলৰ এক সুগন্ধি যেনেকৈ থাকে তেনেকৈ অসংখ্য জাতি জনজাতি পন্থৰ মানুহ আমি আছোঁ কিন্তু আমি তথাপি আমি একতাৰ মাজেৰে আমি আছোঁ আমি একতাৰ দোলেৰে আহিছোঁ এইটোৱে হ'ল আছে ইউনিটি ইন ডাইভাৰ্চিটি যিটো আজি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিটো আজি এই যিটো প্ৰাণৱন্ত যিটো অনুষ্ঠান আজি হৈ গ'ল এই প্ৰাণৱন্ত অনুষ্ঠানটোত আমি সেই বস্তুটো দেখিবলৈ পাইছোঁ বিভিন্ন জাতি বিভিন্ন পন্থৰ ধৰ্মগুৰুৰ উপস্থিতিৰে এই যিটো ইউনিটি ইন ডাইভাৰ্চিটি এই বস্তুটো তাত সুন্দৰকৈ প্ৰতিফলিত কৰিছে আৰু আমাৰ দত্ত ডাঙৰীয়াই কোৱাৰ নিচিনা যে বহুত ব্যক্তিয়ে ইয়াত মানে আত্মবলিদান দিলে যোৱাটো এই 5-6 বছৰত মই নিজেই মই যেতিয়া সংঘৰ লগত জড়িত মই দেখিছোঁ যে 1999 চনত যে ৰামশিলা মন্দিৰ এটা ৰাম শ্ৰীৰাম লিখা ইটা এটা গোটেই ঠাইৰ পৰা লৈ গৈ যোৱা হৈছিলে তালৈকে মানুহ কি উৎফুল্লিত হৈ এক উৎসাহ মনেৰে লৈ গৈছিলে বিভিন্ন ধৰণে তেওঁলোকক অলপ আগতে আপোনালোকে দেখিলে কুমুদ বৰঠাকুৰে ক'লে যে তেওঁলোকক কিমান বিতৰিত কৰা হৈছিলে তেওঁলোকক মাৰা হৈছিলে জেলত ভৰাই থৈছিলে কিন্তু তেওঁলোকে পিছহুঁহুকি অহা নাই আৰু তাৰপিছতো 1992 চনত আমি দেখিলোঁ আৰু এতিয়া আজিৰ এই সুন্দৰ ভব্য কাৰ্যক্ৰম দেখিলোঁ অৰ্থাৎ মানুহৰ যদি নিষ্ঠা আৰু একাত্মতা থাকে নিশ্চয় এক লক্ষ্য স্থানত উপনীত হ'ব পাৰে আজিৰ এই কাৰ্যক্ৰমটো দেখুৱাই দিলে দিব পাৰিলে আচলতে এটা সাংঘাতিক এটা বৈপ্লৱিক পৰিৱৰ্তন আমি ইয়াৰ পিছত ৰৈ আছে আপুনি অৰ্থনৈতিক ফালৰ পৰা যদি চাওঁ আমি এটা টুৰিজিমৰ ক্ষেত্ৰত মই আপোনাক এটা কিছুমান সৰু ডাটা আপোনাৰ আগত আগবঢ়াম যেনে মিনিষ্ট্ৰী অফ টুৰিজিমে ডাটা ৰিলিজ কৰিছে যে যোৱা বৰ্ষটোত প্ৰায় 18,22,00,000 মানুহে বিভিন্ন মঠ মন্দিৰ ভাৰতৰ তেওঁলোকে তাৰ ভ্ৰমণ কৰিছে আৰু এই 18,20,00,000 মানুহ এনেকুৱা ধৰণৰ মানুহ যিসকল অসমৰ পৰা গৈ ধৰক কাশীলৈ গৈছে বা গুজৰাটৰ পৰা কামাখ্যালৈ আহিছে তেনেধৰণৰ মানুহ স্থানীয়সকলক ধৰা হোৱা নাই ইয়াত তো 18 কোটি মানুহে এই যে আৰু তাৰ ভিতৰত আটাইতকৈ ডাঙৰ কথা হ'ল ইয়াত 64,00,000 ফৰেনাৰ আছিল 64,00,000 ফৰেনাৰে ভাৰতীয় মঠ মন্দিৰ দৰ্শন কৰিছিল আৰু এই ফৰেনাৰসকল সম্পূৰ্ণৰূপে মানে যদিও তেওঁলোক তাৰ ভিতৰত কিছুসংখ্যক হিন্দু লোক আছে বা ভাৰতীয় লোক আছে কিন্তু তেওঁলোকো বৰ্তমান বাহিৰৰ দেশত ছেটেল কৰা বাহিৰৰ পাছপৰ্টত তেওঁলোকে আহি ইয়াত দৰ্শন কৰিছেহি আৰু টোটেল 1.35 লাখ কোটি টকা জেনেৰেট হৈছিল যোৱা বৰ্ষটোত আমি দেখিছোঁ বিশ্বৰ বিভিন্ন প্ৰান্তত ধৰ্মীয় যিটো টুৰিজিম ধৰ্মীয় পৰ্যটনৰ ক্ষেত্ৰত বহু দেশ এটা একোটা ধৰ্মীয় পৰ্যটনক লৈয়ে তেওঁলোকৰ অৰ্থনীতি গঢ়ি উঠিছে বৰ্তমানো আপুনি বিশ্ব বিভিন্ন হেৰি দেখা পাব যে ধৰ্মীয় টুৰিজিম এটা ডাঙৰ ইণ্ডোনেছিয়া আজি সাগৰ আৰু ৰামায়ণ চলি আছে আপোনাৰ জেৰুজালেমেই হওক বা আন আন ঠাই বহুত ঠাই আছে
এতিয়া উত্তৰ প্ৰদেশ ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাজ্য, আটাইতকৈ মানে জনবসতি থকা ৰাজ্যত প্ৰায় 26 কোটি জনসাধাৰণ। গতিকে উত্তৰ প্ৰদেশৰ অৰ্থনীতি যদি আগবাঢ়ি যায় তেনেহ'লে সমগ্ৰ ভাৰতত ইয়াৰ এটা প্ৰভাৱ পৰিব আৰু 85,000 কোটি টকা ইনভেষ্ট কৰা মানে ইনফ্ৰাষ্ট্ৰাকচাৰৰ কাৰণে ইনভেষ্ট কৰা হ'ব। মই আপোনাক এতিয়া নাম ক'ব পাৰোঁ, নামকেইটা ক'ব বিচৰা নাই, 6টা ছেক্টৰৰ 6টা কোম্পানীৰ আপোনাৰ শ্বেয়াৰ মাৰ্কেট যোৱা এসপ্তাহত 30% পৰ্যন্ত বাঢ়িছে, যিকেইটা ডাইৰেক্টলি জড়িত অযোধ্যাৰ লগত, হোটেল বনোৱা কোম্পানী, হোটেল কোম্পানী, ৰেলৱে, আপোনাৰ ইণ্ডিগ' ফ্লাইট, যি ডাইৰেক্টলি অযোধ্যালৈ ফ্লাইট তেওঁলোকে হেৰি কৰিছে। গতিকে এতিয়া দেখা যাব যে ৰাম মন্দিৰক কেন্দ্ৰ কৰি এটা বৃহৎ এটা যি আমি ধাৰ্মিক পৰ্যটন বুলি কওঁ, ধৰ্মীয় পৰ্যটন, অসম চৰকাৰৰ কেবিনেট মন্ত্ৰীসভাই 22 ফেব্ৰুৱাৰীত সমগ্ৰ মন্ত্ৰীসভা কেবিনেটৰ পিছত ঘোষণা কৰিছে। আৰু প্ৰায় 2 কোটি লোকে 3 মাহৰ ভিতৰত বা 2 মাহৰ ভিতৰতে এতিয়া উত্তৰ প্ৰদেশলৈ আহি ৰামলালাৰ দৰ্শন কৰিব। গতিকে এটা বৃহৎ, আৰু ইয়াৰ পৰা অকল কেৱল উত্তৰ প্ৰদেশেই যে লাভান্বিত নহ'ব সেনে নহয়, অসমৰ দৰে ৰাজ্যও ইয়াৰ পৰা লাভান্বিত হ'ব, কিয়নো যিসমূহ বস্তু উত্তৰ প্ৰদেশত অভাৱ হ'ব ইয়াৰ পৰা হয়তো তালৈ এক্সপৰ্ট কৰাৰ স্কোপ থাকিব, তেনেধৰণে এটা চেইন অফ ইয়ে হ'ব। আৰু তাৰ লগতে সমান্তৰালভাৱে অসমতো আমি যদি এটা ধৰক কামাখ্যা মন্দিৰ সমগ্ৰ ভাৰতৰে এক মানে শক্তিপীঠৰ ভিতৰত এক উল্লেখনীয়, অসমৰ যদি আমি কামাখ্যা মন্দিৰ বা তাৰ লগত কাজিৰঙা মাজুলী আমি কৰিব পাৰি, এটা চাৰ্কিট যদি আমি টুৰিষ্ট চাৰ্কিট যদি আমি গঠন কৰিব পাৰোঁ, মই ভাবোঁ যে আমি ধুবুৰী কেন্দ্ৰিক এটা চাৰ্কিট কৰিব পাৰোঁ, মানে শিখসকলৰ কাৰণে কৰিব পাৰোঁ গুৰুদ্বাৰ কেন্দ্ৰিক। গতিকে মই ভাবোঁ যে পৰ্যটনৰ ক্ষেত্ৰত ধৰ্মীয় পৰ্যটন, ধাৰ্মিক পৰ্যটন, পিলগ্ৰিজিম টুৰিজিম যিটো কয়, ই কিন্তু প্ৰচুৰ সম্ভাৱনা থকা এটা ক্ষেত্ৰ। আৰু অনাগত সময়ত উত্তৰ প্ৰদেশৰ লগতে আন আন, যদি আমাৰ চৰকাৰে যিদৰে কৈ আছে তেওঁলোকে আগবাঢ়িছে যথেষ্টখিনি, যে যিটো আমাৰ কামাখ্যাত কৰিডৰ হ'ব, কাশী কৰিডৰ হ'ল বা আমাৰ মহাকালৰ যিটো কৰিডৰ হ'ল, তাৰপিছত যথেষ্টখিনি কিন্তু তাত তেওঁলোকৰ পৰিৱৰ্তন হৈ আহিছে। গতিকে মই ভাবোঁ যে কামাখ্যা কৰিডৰ হোৱাৰ পিছত ইয়ালৈও সুদ বব। আজি চাৰধাম কৰিডৰ যেনেকৈ সাংঘাতিক ধৰ্মীয় আৰু আধ্যাত্মিক বিষয়ৰ উপৰিও এটা সাংঘাতিকভাৱে অৰ্থনৈতিকভাৱে লাভকাৰী অঞ্চল কৰিব, বিভিন্ন লোক আহিব। আৰু আটাইতকৈ ডাঙৰ কথা, মই কালি এটা ইণ্টাৰভিউ চাই আছিলোঁ, দুজন খুব বাওঁপন্থী সাংবাদিকে কথা পাতি আছিল, এজনে আনজনক সুধিছে যে আপুনি 5 বছৰৰ পিছত বানাৰস আৰু উত্তৰ প্ৰদেশলৈ গৈছিল, আপুনি কি পৰিৱৰ্তন দেখিলে? যে এগৰাকীয়ে কৈছে, উত্তৰ দিছে তেখেতে, যে মই 5 বছৰ আগত 2018 চনত যেতিয়া বানাৰসলৈ গৈছিলোঁ, গংগা আৰতিৰ সময়ত 5,000মান মানুহ আছিল তাত। 2023 চনত মই যেতিয়া গৈছিলোঁ তাত 45,000মান মানুহ আছে। আটাইতকৈ ডাঙৰ কথা, 45,000 মানুহৰ 80% 35 বছৰ বা তাৰ তলৰ বয়সৰ। গতিকে ভাৰতত এতিয়া এই নৱপ্ৰজন্মৰ মাজতো যি গা কৰি উঠিছে আধ্যাত্মিকতা, সি খুব দেশখনৰ কাৰণে খুব ভাল কথা। আমি এটা চমু ভিডিঅ' লৈছোঁ, ভিডিঅ' চাই উভতি আহিম, চৰ্চা অব্যাহত থাকিব।